নমস্কাৰ পাঠ কৰিবলৈ লৈছোঁ কবি সৌৰভ শইকীয়াৰ কবিতা কাজু। পিছফালৰ পৰাই ধুনুক ঠানাক তাইৰ ৰুনুক জুনুক মাত, সীমা পেহী কলপাত লৰাই পুৱাৰ বতাহত নিয়ৰ সৰি পৰা মাত, মৃদুলা পেহী শালিকীজনী হৈ জঁপিয়াই গ'ল তাই জপং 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 জপং। কাজু বগৰীতল পালেগৈ, বগৰী তলত কাঁইট আছে কাজু তোমাক পিন্ধিব, বগৰী তলত বৰল আছে তোমাৰ ওঠতে খাব কাজু নেযাবা। কিন্তু লুকা ভাকু খেলি চকু আধা মেলি ঝিন ঝিনা ঝিন। কিন্তু নমস্কাৰ, মই কাজুশ্ৰী চাংমাই, ঘৰত মতা নাম কাজু, মই এফাকি বিহু নাম গাম, আমাৰ দদৌৱে শিকাই দিছে, আপোনালোকে শুনিব দেই, শুনি থাকিব কিন্তু বুলি দুক দুককৈ দৌৰি আঁতৰি গ'ল তাই চোতালখনৰ মূৰলৈ, নাৰ্জী ফুল কেইজোপাৰ কাষলৈ। ফুলতে পৰিলে কালিন্দী ভোমোৰা ভুন ভুন কৰিলে কাণত, চৰাই হেতুলুকা হেতুলুক কৰিলে কাজুলৈ পৰি থাকে মনত। বাহ, কাজুৱে যি কাজল সানিছে, অকণমানি বাঁহ কটা এটা বগা ফ্ৰক পিন্ধিছে, মূৰতো একেই ৰিবন বগা কুচি কুচিকৈ বন্ধা, ধুনীয়া লাগিছে কাজু কাজি, খুব ধুনীয়া লাগিছে। দেৱদূতৰ একোটা পবিত্ৰ পোহৰ আহি পৰিছে তাইৰ মুখখনিত, চকুহাল জিলিকিছে, যেনেকৈ জিলিকি উঠে হঠাৎ উধাটো খাই তাইৰ উৰিচিৰিঙা মাত, সীমা পেহী। কাজুক পাৰ কৰাই নিব সীমা পেহীয়ে, কাজুক বুকুচাত তুলিব মৃদুলা পেহীয়ে। এই ঘৰ আৰু সেই ঘৰৰ মাজত এখন নৈ, নৈত নাও নাথাকে, সেইকাৰণে ৰিঙিয়াই মাতিব লাগে ঘাটৈ, আৰু ঘাটৈ জানো কম, ৰাও চিজুৰি নিমিনালে কেলে পাৰ কৰাই নিব। মেকুৰীক মৰম কৰাৰ দৰে বগাই ফুৰে আপোন হাত, হাঁহিত পেটৰ নাৰী ছিগে নিজ আন হাত। কাজু বদমাছ সোণকণ দুৱাৰ ফাঁকত লুকাই আছে, ফুচফুচাই সি তোমাক কিবা কৈছে। কাজু পলোৱা টোপনিৰ ভাও যোৰা, তুমি বিচনাত পৰি থাকা লেপৰ তলত চগা হোৱা, হৌতো দিনৰ বুঢ়া আহিছে, মই মোন ছিঙি আহিছে, দৌৰি ভিতৰলৈ যোৱা কাজু। সেয়ে সিহঁতৰ হেলিকপ্টাৰ গুম গুমাই আহিছে, পাংখা ঘূৰিছে চোতালত, চৌৱাই তোমাক তুলি লৈ যাব এতিয়া। গছপাতবোৰে কান্দিব, চৰাই পোৱালীবিলাকে কান্দিব, ফটাকানি ছোৱালীবিলাকে উচুপি জোনাক তিনিআলিটো উটুৱাই নিব। তেতিয়া কি হ'ব, তেতিয়া কি হ'ব? চকু দুটা জিলিকাই তাই ক'লে, মেচি দাখলৈ দদৌ ওলাই আহিব। বেলি পাতত নবহালৈকে এই খেলখন চলি থাকে। দুখন ঘৰ, ঘৰ দুখনৰ মাজেৰে এখন নৈয়ে কাজু উজাই আহে, স্নেহ ভাল পোৱাই পথ মাৰে।